নমস্কাৰ বন্ধুসকল, তো মোৰ খনিৰ অফিচিয়েল নামত যিটো চেনেল আছে অকণমান শ্বেয়াৰ কৰি দিব আৰু যিসকল ছাবস্ক্ৰাইব কৰে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব তো আৰু লাইক আৰু কমেণ্ট কৰি দিব। তো আজি মই এই হেডফোনডালৰ বিষয়ে আপোনালোকক ক'ব বিচাৰিছোঁ। এডাল কিনিছোঁ নতুন ব'টৰ হেডফোন আহিছে আজি, তো মই পিন্ধি লৈছোঁ। তো ইয়াৰ সবিশেষ আপোনালোকক কৈ আছোঁ, মই ভিডিঅ'টো চাই থাকক আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যিসকলে ছাবস্ক্ৰাইব কৰে তেওঁলোকে ছাবস্ক্ৰাইব কৰিলে একদম কনজুচি নকৰিব। প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। চাওঁ আহক, ভিডিঅ'টো অকণ স্ক্ৰিপ্ট নকৰাকৈ চাই থাকিব, সম্পূৰ্ণকৈ চাই দিব। গোটেই দিয়া আছে কেনেকৈ ৱাৰেণ্টি কাৰ্ড ফিল আপ কৰিব লাগে আৰু কেনেকৈ হেডফোনৰ ডিটেইলছ গোটেইখিনি দিয়া আছে, চাই থাকক। ফাইনেলি হেডফোনটো আহিলে, মই অৰ্ডাৰ দিছিলোঁ ব'টৰ 235 Pro এইটো। তো খুব ভাল এটা হেডফোন। তো আজি আহিছে, মেড ইন ইণ্ডিয়া হয়। তো এইখিনি আৰু প্ৰচেছ যি দি আছে ইয়াত, বেটাৰী লাষ্টিং কিমান হ'ব, কি কথা চব লিখা আছে অলৰেডি। এই সম্পূৰ্ণখিনি দিয়া ডিটেইলছ আছে। তো বস্তুবিলাক খুলি চাওঁ, চব পেক আছে, খোলা নাই, চিল পেক। তো খোলোঁ, কেনেকুৱা কি আছে চাওঁ। এনেকৈ আছে হেডফোনটো, খুব মজাকৈ দিছে, এতিয়া চেভ কৰি বনাইছে। চব বট এনেকুৱা আছে। আৰু এইফালে ইয়াত আছে চাৰ্জিং পইণ্ট এইটোৱে মানে। আৰু কি আছে চাওঁ ইয়াতে। খুলিব পাৰে, আছে বক্সটো ফালি পেলালে মই। সৰু বক্স এটা আছে, কি আছে চাওঁ। এইখন হ'ল ৱাৰেণ্টি কাৰ্ড, 1 বছৰ ৱাৰেণ্টি আছে। তো এইখন কাৰ্ড ফিল আপ কৰিম মই। ফিল আপ কৰাৰ যিটো প্ৰচেছ, তো এই ভিডিঅ'টো নেক্সটত এটা লিংক দিম মই ডিছক্ৰিপশ্যন বক্সত, তো চাই দিব সেই ভিডিঅ'টো। আৰু এইখন ৱাৰেণ্টি কাৰ্ড মই অলপ পিছত ফিল আপ কৰি আছোঁ, বাকী চাই থাকক। এইখন এখন কাৰ্ড, ৰক ইন ইণ্ডিয়া, থেংক ইউ দিছে মোক মই কিনাৰ কাৰণে ব'টৰ পৰা। ব'ট কোম্পানী মোক থেংক ইউ বুলি লিখি দিছে, এখন কাৰ্ড দিছে। আৰু ইয়াত কি আছে, এইখনে সম্পূৰ্ণ ইয়াত লিখা আছে কেনেকৈ কি কৰিব লাগে। নাম্বাৰ এখন মালা টাইপৰ আহিব, এটা ষ্টিকাৰ ব'টৰ, যিকোনো বস্তু কিনিলে এইটো ষ্টিকাৰ থাকিব ব'টৰ। গোটেইখিনি দিয়া আছে, তাতে যি লিখিব লাগে। এটা ভাল কোম্পানী, বহুত ব্ৰেণ্ডেড কোম্পানী হয় ব'ট। পানী ভিজাই দিলে কোনো হয় ব'ট কোম্পানীৰ বস্তু, ৱাটাৰ প্ৰুফ থাকে সম্পূৰ্ণ। আৰু কোম্পানীয়ে কি বনাই দেখাইছে, এনেকুৱা হেডফোনো বনায়, তাত এনেকুৱা বক্স বা হোম থিয়েটাৰ থাকে তেনেকুৱা বনায়। গাড়ীত লগোৱা এইটো থাকে যে, গাড়ীত লগাই কি বুলি কয় নাজানো, সেইটোও বনায়। ব'টে কেবলো বনায়। ব'টৰ এনেকুৱা সৰু হেডফোনো আছে, ৱাৰলেছ এনেকুৱা আছে। আৰু এইটো হ'ল ৱাৰলেছ, আৰু এইটো হ'ল ৱাৰ থকা প্ৰথম দেখুৱাটো। এইটো ৱাৰ আছে, মাইকো আছে। আৰু এইটো খালি এইটো ৱাৰলেছ, মাইক চেক নাই। এনেকুৱা সৰু সৰু বক্সো বনায়। ব'টৰ ঘড়ীও আছে, সম্পূৰ্ণখিনি ব'টে বনায়। এডভাৰটাইজ পেপাৰ এখন, আৰু কি আছে, চাৰ্জিং কেবল চি টাইপ। এইটো হ'লে সোপাকেইটা প্লাষ্টিকৰ। আৰু এখন আছে ইয়াত মেনুৱেল বুক এখন দেখাই দিছে, কেনেকৈ ক'ত টিপিলে অন হ'ব, কেনেকৈ কি কৰিলে অফ হ'ব। ৱাৰেণ্টি 1 বছৰ আছে লিখা আছে।
ডিটেইলছ দিয়া আছে। এতিয়া ৱাৰেণ্টি কাৰ্ডখন ফিল আপ কৰি লওঁ। এখন আছিলে ৱাৰেণ্টি কাৰ্ড। চ' ইয়াত দেখাইছে বেষ্ট, যিটো গানৰ চাউণ্ড বেষ্ট থাকে, বেষ্ট মুড এণ্ড ল' ইণ্টেঞ্চি। টোটেল প্লে টাইম মানে টোটেল চলিব 20 ঘণ্টা একবাৰ চাৰ্জ দিলে মানে। তো ইয়াৰ ড্ৰাইভাৰ যিটো আছে 10mm ড্ৰাইভাৰ আছে, অডিঅ' প্লেয়াৰ, অডিঅ'ৰ হেৰি। আৰু ৱাটাৰ আছে IPX5 ৱাটাৰ ৰেচিডেণ্ট, এইটো মানে তাৰপৰা ডুৱেল পে এইটো সেইটো চলিব। দুফালে ব্লুটুথ দুটা মিলাই পিনে ভল্ট আছে 5.2। তাৰপিছত এইটো মেগনেটিক আছে দুটা, যেনেকৈ এইটো লাগি ধৰে, দেখাই দিছোঁ। মেগনেটিক দেখাইছে ইয়াত। তাৰপিছত এইটো ইয়াত 10 মিনিট চাৰ্জ দিলে আৰামত চলিব প্লেবেক। এইটো 10 মিনিট চাৰ্জ দিলে 10 ঘণ্টা চলিব। ইয়াত 3টা ছুইচ আছে, মাজৰ ছুইচটো টিপিলে এইটো অফ অন হয়। তো মোৰতো মানে আছে লাইট জ্বলি আছে চব। আৰু ওপৰফালে ছুইচটো ভলিউম বাঢ়ে বা গান বেক কৰিব পাৰে, তলফালে ছুইচটো ভলিউম কমায়। বাকী ষ্টিকাৰ এটা দিয়ে, ষ্টিকাৰটো মই ইয়াত লগাই দিছোঁ। আৰু অলৰেডি ইয়াত লাগি আছে, তথাপি ইয়াত মই লগাই দিছোঁ। এইফালে লিখা আছে boAt। দেখোন মেগনেটিক এইফালে কৰি নাথাকে, এইটো লাগি ধৰে এনেকৈ। মানে ইয়াৰ সবিশেষ জানিবলগীয়া। মোক boAtৰ ফালৰ পৰা থেংক ইউ কৈছে, তো মই থেংক ইউ ৰিপ্লাই কৰি দিছোঁ। তো ভিডিঅ'ত মোক boAtৰ ফালৰ পৰা থেংক ইউ কৈছে, তো মই থেংক ইউ ৰিপ্লাই